ফ্রেন্ডস, আজি আমি আহি আছোঁ কুণ্ডলীৰ ওচৰত এটা জেগাত, বাদলি থান বুলি কয়, বাদলি গোপা। ইয়ালৈ আহি আছোঁ। মোৰ পিছত এয়া মোৰ ঘৰৰ ওচৰৰ ৰাহুল, আৰু এইফালে আছে মোৰটো কৈ দিয়া চানু। আমি আজি এতিয়া বাদলি থানত সোমাই যাম আৰু আপোনালোকক দেখাই যাম। আৰু ভি ব্লগটো ষ্টাৰ্ট কৰিছোঁ তেতিয়াহ'লে, আহক তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো, দেৰি নকৰি। কৰিব নাই এইটো ভিডিঅ'। এতিয়া আমি ওই ওপৰলৈ উঠি যাম, তাৰ ডিষ্টেঞ্চটো লগত যথেষ্ট ঠিক পালে ওপৰত উঠি আহিলোঁ আমি ইতিমধ্যে, আৰু ওপৰলৈ উঠিব লাগিব। তাহলে আহক এলেকাটো দেখাই লওঁ প্ৰথমে। চেণ্ডেল জোতা চোতা খুলি যাব লাগিব নহয়। জোতা খুলি যাব লাগিব। সেই তলৰ ফালে ওপৰ চাইডটো দেখাই কি আছে মলমলাই আমাৰ জোতা তালৈ নাযাওঁগৈ নেকি, মই জোতা পিন্ধি আছোঁ। এই আকৌ জ্বলোৱা আছে, জ্বলি আছে আমাৰ লাইভ লাইভ দেখুৱাই আছো। ইউটিউবত খালি ভিডিঅ'টো পঢ়ি
Man, ধুনিয়া গ্যাস দে খাইছো এই ইমান ধুনীয়া জেগা ইয়া বান্ধৱী বাপরে গেছো কব লগে উঠি আছো আমি আগলৈ যাম অলপ আমি আহিছোঁ আমি আহিছোঁ আমিহে আহিছোঁ না না আপুনি দেখিবলৈ পাইছে গঠনকুলভাৱে আমি আগবাঢ়ি গৈ আছোঁ ৰাস্তা মানে কি হ'ল আন্ধাৰ হৈ আছে যাব পাৰিলে চেনেলটো ছাবস্ক্রাইব কৰি দিব অল স্কুয়াৰ তিনিটা তাৰিখে আজি তাকে চাব পৰা নাই তিনিটা তোমাৰ দুটা ঊনৈছত আহিছো আৰু কিবা এটা কৈ দিয়ক ঠিক আছে ৰখাই দিওঁ নে দাদা কৈ দিয়ক আমি ৰিটাৰ্ণ হৈছোঁ মেলা ফালে দেখা পুৰা ক্লিয়াৰকৈ ধৰিবও নোৱাৰি নহয় আমি দেখি আছোঁ বিপদ সংকুল ৰাস্তা লাগিলে
পাইছো হল অডে আমি এটা নামি আহি আছো ওপৰৰ পৰা আৰু আজি লৈ ভিডিওটো ইমানেই তেনে হলে আকৌ বেলেগ এটা ভিডিও লৈ আকৌ আহিম আপোনালোকৰ ওচৰলৈ থেংক ইউ।